নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোগাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেদসকল, এই ভিডিঅ'টোত অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে জনোৱা পাঁচটা ভাল খবৰৰ বিষয়ে অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ্ভেদসকল, আপোনালোকে জানে যে আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ্ভেদসকল, আপোনালোকে জানে যে অহা 31 মাৰ্চ 2023 তাৰিখটো ষ্টুডেণ্ট ডে হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। গতিকে 31 মাৰ্চ তাৰিখটো ষ্টুডেণ্ট ডে হিচাপে উদযাপন কৰিব লাগিব প্ৰতিখন বিদ্যালয়ত। আৰু এই 31 মাৰ্চ তাৰিখটোতেই অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে জনোৱা অনুসৰি মাইনৰিটি কমিউনিটিৰ গাৰ্লছ ষ্টুডেণ্টসমূহক স্কলাৰশ্বিপ প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। লগতে UG আৰু PG কোৰ্চৰ ছাত্ৰীসকলক মবিলিটি গ্ৰান্ট আগবঢ়োৱাৰ ব্যৱস্থা কৰিব, অৰ্থাৎ এই মবিলিটি গ্ৰান্টৰ ব্যৱস্থাটো লঞ্চ কৰিব। লগতে UG আৰু PG ষ্টুডেণ্টৰ বাবে বুক গ্ৰান্ট, অৰ্থাৎ কিতাপ পত্ৰ কিনিবৰ বাবে এটা বিশেষ গ্ৰান্ট প্ৰদান কৰিব। লগতে এই ছাত্ৰ ছাত্ৰীসকলৰ বাবে মেছ ডিউৰ বাবে এক বিশেষ ইনচেণ্টিভ প্ৰদানৰ ব্যৱস্থা কৰিব। আৰু মহাবিদ্যালয়সমূহলৈ যি ফিজ ৱেভাৰ গ্ৰান্ট আছে, সেই ফিজ ৱেভাৰ গ্ৰান্ট প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে ছাৰ্ভেদসকল, ভিডিঅ'টোৰ মূল কথাখিনি হৈছে এইখিনিয়ে যে অহা 31 মাৰ্চ তাৰিখটো ষ্টুডেণ্ট ডে হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু এই 31 মাৰ্চৰ দিনাখনেই শংকৰদেৱ কলাক্ষেত্ৰত অসম চৰকাৰৰ তৰফৰ পৰা উক্ত ইতিমধ্যে যিখিনি খবৰ আপোনালোকৰ আগত গাই দিলোঁ সেই ব্যৱস্থাখিনি লঞ্চ কৰিব বুলি কোৱা হৈছে। গতিকে ছাৰ্ভেদসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।